আশীৰ্বাদত আমাৰ ৰাজ সুস্থ হ'বলৈ আৰম্ভ কৰিছে আৰু আপোনালোকক অশেষ ধন্যবাদ ইমানখিনি মৰম ভালপোৱা সাহস আৰু আশীৰ্বাদ কৰাৰ বাবে সন্মানিত আৰু মোক বহুতে সাহস দিছে যিহেতু গম পাইছে যিখিনি মোৰ চিনাকি আৰু তেওঁলোকে গম পাইছে মোৰ জীৱনৰ কথা কেনেদৰে মই জীৱনটো পাৰ কৰিছোঁ তেওঁলোকে সাংঘাতিকভাৱে মোক সাহস দিছে মোক বুজাইছে আৰু বহুতে সুধি আছিলে যে ৰাজৰ কি হৈছে কি হৈছে বুলি ক'বলৈ গ'লে তাৰ ফাৰ্ষ্ট টাইম বমি হৈছিলে আৰু বমিটো মাজে মাজে হৈছিলে তাৰ কণ্টিনিউ সি কৰা নাছিলে তেতিয়া আমি ডক্টৰক শিৱসাগৰটো দেখাইছোঁ ডিব্ৰুগড়টো দেখাইছিলোঁ তেতিয়া যেতিয়া ফাৰ্ষ্ট টাইম সি বমি কৰিছিলে তাৰপাছত যেতিয়া কণ্টিনিউ সি তিনিদিন বমি কৰিলে তেতিয়া আমি ইয়ালৈ লৈ আনিলোঁ ডিব্ৰুগড়ত দেখাবলৈ লৈ আনিলোঁ তাৰ ডিব্ৰুগড়লৈ অহা আগদিনাখনি মই এজন ডক্টৰৰ লগত কথা পাতিলোঁ এজন মানে তাক আগতে দেখাইছোঁ লেমন ষ্টাৰ ছাৰক আদিত্য আৰু ছাৰক ক'লোঁ যে ছাৰ এনেকুৱা তেনেকুৱা কথা কি কৰা যায় তেওঁ ক'লে যে এনেকুৱা তেনেকুৱা কৰাচোন মানে ছাৰ্জাৰী ডক্টৰৰ লগত কথা পাতিব হ'লে তেতিয়া মোৰ সাংঘাতিকভাৱে ভয় লাগিছে মই মানে কি বুলি ক'ম কেনেকুৱা লাগিছে গাটো মই নিজে নাজানো ইমান অকণমানি ল'ৰাটো মানে নহয় ছাৰ কোনোপধ্যে হ'বই নোৱাৰে সেইটো কথা এনেকৈ বুলি ভাবিলোঁ দেউতাকক নজনালোঁ কথাটো মই মনে মনে থৈ দিলোঁ মানে মোৰ ভিতৰত গুজৰি গুমৰি আছে ৰাতিটো মই শুব পৰা নাই ভালকৈ মই খাব পৰা নাই মোৰ তেনেকুৱা হৈছে তাৰ নেক্সট ডে আহিলোঁ ইয়ালৈ ৰীতা বাইদেউক দেখালোঁ ৰীতা বাইদেউ চাই কৈছে যে এইটো এনেকুৱা তেনেকুৱা হ'ব পাৰে ইয়াক মানে তাৎক্ষণিকভাৱে এটা ছাৰ্জাৰী প্ৰয়োজন হ'ব পাৰে ক'লে চাই লৈ আৰু কৈ দিয়াৰ লগে লগে মানে মোৰ কেনেকুৱা লাগিছে মই নিজে ক'ব নোৱাৰোঁ ইমানেই কান্দিছোঁ মই বাইদেউৰ ওচৰত ইমানেই কান্দিছোঁ বাইদেউ তেতিয়া মোক গাত ধৰি কৈছে ৰ'বাচোন ইমান অধৈৰ্য নহ'বা আমি ভবাটো নহ'বও পাৰে কৈছোঁহে কথাটো তেনেকৈ কৈছে এইকেইটা কৰি লোৱা মানে আলোচনাকেইটা কৰিলেহে গম পোৱা যাব তাৰপাছত তথাপিতো মানে ধৈৰ্য ধৰা বুলি কৈছে যদিও মানে মোৰ ধৈৰ্য ধৰা সেইখিনি সময়ত মানে ধৈৰ্য ধৰিব মই পৰা নাই মোৰ ইমানেই বেয়া লাগিছে মোৰ নিজকে মই দুখী অনুভৱ কৰিছোঁ মানে কি হ'বলৈ গৈ আছে মোৰ জীৱনটো কেনেকুৱা কি কি ঘটনা মোৰ লগতহে ঘটিবলৈ পায় নি তেনেকুৱা ধৰণৰ মানে মই কি ক'ম আপোনালোকক কেনেকৈ বুজাম মই ভাবি পোৱা নাই আৰু সেই তেনেকৈ মই কান্দি কান্দি আহিলোঁ ইয়ালৈ আদিত্যলৈ আহিলোঁ আৰু আদিত্যত ধৰক যিকেইটা দিছিলে সেইকেইটা কৰিলোঁ কৰাৰ পাছত হয় ছাৰ্জাৰী এটা তাক প্ৰয়োজন তৎক্ষণাত মানে ছাৰ্জাৰী এটা প্ৰয়োজন হ'ল তাক যিহেতু তাৰ খোৱাটো নৰৈছিলে পেটত সেইবাবে ছাৰ্জাৰী কৰিবলগীয়া হ'ল আৰু ছাৰ্জাৰীটো ভালে ভালে হৈ গ'ল বাৰু তাৰ আগত ছাৰ্জাৰীটো কৰা আধা ঘণ্টা আগত আমাক জনাইছে যে ব্লাড প্ৰয়োজন হ'ব ছাৰ্জাৰী অপাৰেশ্যন ৰুমলৈ নিয়াৰ আগে আগে আচলতে ব্লাড নহয় সেইটো তেওঁলোকে কওঁতে ব্লাড বুলি ক'লে প্লাজমা আছিলে আমি মাক দেউতাক দুয়োটা ANC-লৈ গুচি গ'লোঁ দেউতাকে ব্লাডটো দিছে আৰু ব্লাডটো সলনি তেওঁলোকে আমাক প্লাজমা দিছে আৰু দুয়োটাই আমি তাত গুচি গ'লোঁ মেডিকেললৈ গুচি গ'লোঁ মেডিকেলত সেইখিনি কাম কৰাৰ পাছত কৰি থাকোঁতে ইয়াৰ পৰা ফোন কৰিছে যে অতিলে বেবী নিয়া হৈছে আমি আহি নাপালোঁহি কেনেকুৱা লাগিছে আমি নিজে ক'ব পৰা নাই মানে তাক যে অতিলে নিয়াৰ আগত আমি চাবলৈও নাপালোঁ ইভাগেতো আমি নেদেখোৱে বেবী ৰুমতে ৰাখে তাক দূৰৰ পৰাহে চাওঁ তাৰপাছতহে ভালে ভালে হৈ গ'ল ভগৱানৰ কৃপাত আপোনালোকৰ আশীৰ্বাদত আৰু আপোনালোকৰ আশীৰ্বাদ ভগৱানৰ আশীৰ্বাদ সদায় হিৰত লৈ আগুৱাই যাম সকলোৱে এনেদৰে আশীৰ্বাদ দি যাবহি যাতে সম্পূৰ্ণ সুস্থ হৈ উঠে আৰু ময়ো কামনা কৰিছোঁ মাক হিচাপে ভগৱানৰ পৰা আশীৰ্বাদ বিচাৰিছোঁ।